akholorjuti সকলোকে স্বাগতম জনাইছো নতুন ৰেচিপিৰ সৈতে মই জিমসি পুনৰ আহিছো আপোনালোকৰ ওচৰলৈ প্ৰথমে মই আজি আপোনালোকক বহুত ধন্যবাদ জনাইছো মোৰ চেনেলটো সাপোৰ্ট কৰাৰ কাৰণে আজি আপোনালোকৰ সাপোৰ্টৰ কাৰণে মোৰ চেনেলটোৱে 1k প্লাস সাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে আশা কৰো এনেদৰে আপোনালোকে মোক আগলৈও চেনেলটো সাপোৰ্ট কৰি যাব আৰু মোৰ ভিডিঅ'সমূহ চাই যাব আজি মই আপোনালোকৰ কাৰণে দুটা ৰেচিপি লৈ আহিছো আশা কৰো আপোনালোকে ৰেচিপি কেইটা চাই ভাল পাব আৰু যদি ভাল পায় লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যি সকল লোক মোৰ চেনেলটোলৈ নতুনকৈ আহিছে বা সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবলৈ নাপাহৰে ঠিক আছে আহক আজি আমি ৰেচিপি কেইটা বনোৱা ষ্টাৰ্ট কৰো আজিৰ প্ৰথম ৰেচিপিটো বনাম তন্দুৰী চিকেনৰ ইয়াৰ কাৰণে 2 টেবুলস্পুন দৈ 2 teaspoon red chili powder জোখমতে নিমখ 1 spoon ginger garlic paste আৰু 1 teaspoon হালধি মিক্স কৰি লৈছো আৰু মাংসৰ পিস কেইটা এনেদৰে মাজে মাজে কাট দি মেৰিনেট কৰি লৈছো আৰু 30 মিনিটৰ কাৰণে ৰাখি থওঁ এতিয়া এখন পেনত 1 টেবুলস্পুন তেল গৰম হ'বলৈ দিয়াৰ পিছত ইয়াত মেৰিনেট কৰি ৰখা মাংসৰ পিসটো দি দিছো মই থাকি যোৱা অলপ মছলাও ওপৰতে দি দিছো এনেকৈ নিদিলেও কোনো কথা নাই এতিয়া লো মিডিয়াম ফ্লেমত 2 মিনিট ৰখাৰ পিছত পিসটো লুটিয়াই দি পুনৰ 2 মিনিট এনেদৰে ইটো সাইডো সিজিবলৈ দিব এতিয়া 2 মিনিটৰ পিছত পুনৰ লুটিয়াই লৈ ঢাকন দি প্ৰায় 5 মিনিট সিজিবলৈ দিম আকৌ লুটিয়াই লৈ এইটো সাইডো 5 মিনিট ঢাকন দি সিজিবলৈ দিম এনেদৰে মাজে মাজে লুটিয়াই থাকিব যাতে মাংসটো দেৰি কলা হৈ না যায় আৰু এতিয়া মই এডাল টুথপিকেৰে চেক কৰি চাইছো মাংসটো সিজিছে নে নাই আৰু এতিয়া ইয়া মাংস সিজি গৈছে আৰু মই নমাই ৰাখিছো আৰু অলপ স্মোকি ফ্লেভাৰটো আনিবৰ কাৰণে এখন জালনাত তেল বা বাটাৰ অলপ লগাই লৈ এনেদৰে মাংসৰ পিসটো হেকি দিছো তেতিয়া খাবলৈ আৰু টেষ্টি হয় আৰু স্মোকি ফ্লেভাৰটো আহে এতিয়া বনাব লৈছো ড্ৰাগন চিকেন মেৰিনেশনৰ কাৰণে লৈছো বোনলেছ মাংস জোখ অনুযায়ী নিমখ জালুকৰ গুৰি আধা টিস্পুন 1 টিস্পুন সয়া সস टू टीस्पून कॉर्नफ्लोर पाउडर এটা কণী আৰু ভালদৰে গুটেইখিনি মিক্স কৰি লৈ আধা ঘণ্টাৰ কাৰণে ৰাখি থম এতিয়া এখন কেৰাহীত তেল গৰম হ'বলৈ দিছো আৰু মেৰিনেট কৰি ৰখা মাংসখিনি ফ্ৰাই কৰি লম ৰঙচুৱাকৈ
এতিয়া পুনৰ এখন কেৰাহীত 1 টেবুলস্পুন তেল গৰম হ'বলৈ দিছোঁ আৰু ইয়াত মিহিকৈ কাটি লোৱা পিঁয়াজ দি লৰাই দিছোঁ। এতিয়া ইয়াত মিহিকৈ কাটি লোৱা আদা নহৰুৰ টুকুৰাবোৰো দি লৰাই দিছোঁ। এতিয়া ইয়াত 3 টিস্পুন ৰেড চিলি সস, 2 টিস্পুন টমেটো কেচাপ আৰু 1 টিস্পুন ডাৰ্ক সয়া সস দি লৰাই লৈছোঁ। এতিয়া ইয়াত কাটি লোৱা কাজু এড কৰি লৰাই দিছোঁ আৰু লগতে কাটি লোৱা কেপচিকামখিনিও দি ভালদৰে লৰাই লৈছোঁ। এতিয়া ইয়াত 3 স্পুন পানী এড কৰি লৰাই লৈ সিজিবলৈ দিছোঁ। প্ৰায় 1 মিনিট মানৰ পাছত এতিয়া ইয়াত জোখ অনুযায়ী নিমখ আৰু 1 স্পুন চেনি দি মিক্স কৰি লৈ 2 মিনিট সিজিবলৈ দিছোঁ। প্ৰায় 2 মিনিট পিছত ইয়াত ফ্ৰাই কৰি ৰখা মাংসখিনি দিছোঁ আৰু মছলাখিনিৰ লগত ভালদৰে মিক্স কৰি লৈছোঁ। আৰু 2 মিনিট মিডিয়াম ফ্লেমত ৰাখি লৰাই লৈ নমাই ৰাখিছোঁ। এয়া আজিৰ আমাৰ দুয়োটা ৰেচিপি ৰেডি হৈ গ'ল আৰু আপোনালোকে ৰেচিপিকেইটা চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। থেংক ইউ।